হেল্ল' বন্ধুসকল, দীঘা ছিৰিজৰ দ্বিতীয় ভিডিঅ'লৈ আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে গম পাইছে আমি দীঘা আহি পাইছোঁ। এতিয়া আমি দীঘা ষ্টেচনৰ পৰা ওলালোঁ, ওলাই আমি বাহিৰত ওলাই আহিছোঁ। ইয়াতে বহুত টমটম ৰখি আছে, তাৰ পৰা এখন ৰিজাৰ্ভ কৰি আমি হোটেল বিচাৰি আগবাঢ়ি গ'লোঁ। বহুত যানজঁট, একেলগে বহুত মানুহ ষ্টেচনৰ পৰা ওলাই আহিছে আৰু পূজাৰ বন্ধ আছে, গতিকে বহুত মানুহ ফুৰিবও আহিছে। বহুত যানজঁট হৈ আছে, বতৰো বহুত গৰম, পিছবেলালৈকে বৰষুণ হ'ব পাৰে, বতৰ অলপ হেৰি হৈ আছে কিন্তু বহুত গৰম। আৰু এই যানজঁটৰ মাজেৰে আমি পাৰ হৈ গৈ আমি হোটেল বিচাৰি আগবাঢ়ি গ'লোঁ। আমাৰ লগত যোৱা টমটমৱালাজনে আমাক এখন হোটেল বিচাৰি দিলে। আমি অৱশেষত অমৰাৱতী পাৰ্কৰ মেইন গেইটৰ সন্মুখত থকা এখন হোটেল, শ্ৰীজ্যোতি ইন বুলি এখন হোটেল, এইখন শ্ৰীজ্যোতি ইন, তাতে আমি ৰুম বুক কৰিলোঁ আমাৰ বাজেটৰ লগত মিলাকে। ইয়াতে আমি ফ্ৰেছ হ'ম, ফ্ৰেছ হৈ ইয়াৰ পৰা আমি খাবলৈ ওলাই যাম। খাবলৈ যাওঁ আৰু ফুৰিবলৈও যাওঁ, আমি থকা হোটেলখনৰ কৰ্মচাৰী এজনে কেণ্টিন হোটেল এণ্ড ৰেষ্টুৰেণ্ট নামৰ এই হোটেলখনৰ নাম আমাক ক'লে। ক'লে তাতে আপোনালোকে খাব পাৰে, খোৱা লোৱাটো ভাল হয়, নিৰামিষ খাওক বা ভেজ নন ভেজ যি খায় তাতে ৰেকমেণ্ড কৰিলে সি। তো সেই হিচাপে আমি ওলাই আহিলোঁ, দুপৰীয়াৰ আহাৰটো আমি ইয়াতে গ্ৰহণ কৰিম, গ্ৰহণ কৰি আমি তাৰ পৰা ওলাই যাম। দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰি আমি চিধা ওলাই আহিলোঁ আমাৰ হোটেলৰ কাষতে থকা অমৰাৱতী পাৰ্কলৈ। সেই পাৰ্কখনৰ মুখ্য আকৰ্ষণ হৈছে ৰোপৱে, ইয়াত ৰোপৱেটো মেইন আকৰ্ষণ। চ' মাইনাহঁতে ৰোপৱেত উঠিম বুলি কৈছে, সেইকাৰণে আমি ওলাই আহিলোঁ। আৰু ৰোপৱেৰ কাৰণে কিমান দিব লাগে টিকটৰ মূল্য ইয়াতে নিৰ্ধাৰণ কৰি দিয়া আছে। সেই হিচাপে ডাঙৰৰ বেলেগকৈ হয়, সৰুৰ বেলেগকৈ হয়, সেইটো নিৰ্ধাৰণ কৰি দিয়া আছে। তো ৰোপৱেৰ কাৰণে আমি আহিলোঁ, ইয়াৰ ৰেডি হৈ গ'ল, ৰোপৱেত আমি এতিয়া উঠিম। আৰু কিন্তু কিনকিনিয়ে বৰষুণ আহিছে, কি হয় নাজানো, বৰষুণ আহিছে আমি ৰোপৱেত উঠিলোঁ, পুৰা এক ৰাউণ্ড আমাক দিলে, দি আমি এক ৰাউণ্ড কমপ্লিট কৰি আমি নামি আহিলোঁ। কিন্তু বহুত বৰষুণ দিলে, আমি যেতিয়া ঠিক মিডিলত গ'লোঁ তেতিয়া বহুত বৰষুণ, বহুত বৰষুণ হোৱাৰ কাৰণে আমাৰ অলপ দিগদাৰী হ'ল, অলপ পানীও সোমালে ভিতৰৰ ফালে। এতিয়া বৰষুণ কমিছে, বৰষুণ কমিছে মানে এতিয়াও বৰষুণ আছে কিন্তু বৰষুণটো কমিছে। আৰু আকাশৰ ডাৱৰ দেখিছে, ইয়াতে যেতিয়া তেতিয়া বোলে বৰষুণ দিয়ে, কোনো টাইম টেবিল নাই বুলি কৈছে। তো আমি ৰোপৱে যেতিয়া ভিতৰত আছিলোঁ ঠিক সেই টপত থাকোঁতে বৰষুণ দিলে, তো মানে ভাল নালাগিল আৰু সেইটো কাৰণে। ৰোপৱেৰ পৰা নামিয়ে আমি ওলাই আহিলোঁ দীঘাৰ মেইন আকৰ্ষণৰ কেন্দ্ৰবিন্দু, মেইন আকৰ্ষণ এই চি বীচ। দেখিছে কিমান মানুহ, বা মানুহে মানুহ, লোকে লোকাৰণ্য হৈ আছে একদম, যিমান দূৰলৈকে আপুনি দেখা পায় মানুহে মানুহ, কিমান মানুহ আহিছে হিচাপ নাই আৰু। চাওক বা আকাশখনো বহুত ধুনীয়া হৈ আছে, বহুত নীলা আকাশ দেখিছে, কি ধুনীয়া হৈ আছে। তলত সাগৰৰ ঢৌ আৰু মানুহৰ উৎপাত, বা কেনেকুৱা চিঞৰ বাখৰ, ইমান মানুহ, বা যলৈকে চাই আপুনি খালি মানুহে মানুহ দেখা পাব। নাওলৈ মানুহ এই ক'ৰবাত মিডিললৈকে গৈছে, চাওক ইমান দূৰলৈকে নাওখন লৈ গৈছে, আকৌ তাৰ পৰা ৰিটাৰ্ণ আহি আছে, বা ভয় নালাগেনে এইবিলাক মানুহৰ ইমান দূৰলৈ গৈছে। কিন্তু তাত এটা কথা মই দেখিলোঁ, পানীখিনি চাফা পানী নহয়, পানীখিনি ঘোলা পানী নিচিনা, অলপ লেতেৰা টাইপৰ পানীখিনি দেখি কিবা ভাল নালাগিল, পানীখিনি বৰ লেতেৰা টাইপৰ পানী, চাফা পানী নহয়। আৰু তাৰ ঢৌটো বহুত বেছি, ঢৌ বহুত বেছি কিন্তু মানুহো বহুত বেছি, মানুহ কম নহয়, অকণমান মানুহৰ সেৰেঙা আছে এই পশ্চিমফালে, এইটো চাইডে বাওঁফালে যিখিনি পূবফাল হয়, বাওঁফালৰ এই পূবফালৰ জেগাখিনিতে মানুহৰ ভিৰটো বহুত বেছি, কিন্তু পশ্চিমফালে মানে ৰাইট ছাইডে সিফালে অকণমান মানুহৰ সমাগমটো কম আছে। সেইটো কাৰণে আমি ভাবিছোঁ লাহে লাহে আমি সেই পশ্চিমফালে যাম, যিফালে মানুহ কম আছে তাতে আমি অলপ ৰখি দিম, তাৰপৰা আমি এনজয় কৰিম। এইটো ছাইডত মানুহৰ বহুত ভিৰ হৈ আছে, বহুত হাল্লা হৈ আছে, বেকগ্ৰাউণ্ডত বহুত কিবাকিবি মিউজিক বাজি আছে, কোনোবাই খেলি আছে, দৌৰি আছে, নাও চলাই আছে। চ' সেইটো কাৰণে আমি তাৰপৰা লাহে লাহে আঁতৰি
পশ্চিম ফালে আমি রওনা হলো, আমি পশ্চিম দিশত যাম। তাতে মানুহৰ হেৰিটো সমাগমটো অলপ কম আছে, মানুহৰ ভিৰটো অলপ কম আছে, সেইটো কাৰণে আমি লাহে লাহে খোজকাঢ়ি খোজকাঢ়ি সাগৰৰ পাৰেদি পশ্চিম ফালে আগুৱাই আহিলোঁ। পশ্চিম দিশত এইখিনিত মানুহৰ ভিৰটো অলপ কম আৰু ঢৌৰ হেৰিটোও কম আছে। নীল আকাশত সেইটো জোনবাই, ওপৰত নীল আকাশ আৰু তলত এয়া বিশাল সাগৰ আৰু সাগৰৰ ঢৌ। আৰু এই সাগৰৰ পাৰতে আমি বহি আছোঁ আবেলি সময়, বহুত মনমোহা দৃশ্য, ভাল লাগিল, বহুতে ভাল লাগিল। লাহে লাহে বেলি ডুব গ'ল, এন্ধাৰ হ'ল, আৰু এইটো কাৰণে আমি তাৰ পৰা ওলাই আহি লাহে লাহে তাৰ ওচৰত থকা এখন ধুনীয়া পাৰ্ক, ঢেউসাগৰ বুলি, সেই ঢেউসাগৰ পাৰ্কত আমি প্ৰৱেশ কৰিলোঁ। সেই ঢেউসাগৰ পাৰ্কখন সৰু বাচ্চাৰ কাৰণে খেলিবলগীয়া বহুত কিবা কিবি আছে, ডাঙৰৰ কাৰণেও আছে, কিন্তু সৰু বাচ্চাৰ কাৰণে বহুত কিবা কিবি আছে। ছ' সেইবোৰ আমি এনজয় কৰিলোঁ, বিভিন্ন ধৰণৰ ৰাইডছ আছে, সেই ৰাইডছবিলাক আমি এনজয় কৰিলোঁ। বছৰৰ 12টা মাহে এই পাৰ্কখন এনেকা সজাই পৰাই তোলা হয়, খেল ধেমালি কৰা হয়। তো আপোনালোকে আহিলে এইবোৰ এনজয় কৰিব পাৰিব নিশ্চয়কৈ। ইয়াতে এটা মস্ত পুখুৰী এটাও আছে, সেই পুখুৰীটোত নাও চলে, ষ্টিমাৰ চলে, তো আহিলে সেইবোৰো আপোনালোকে এনজয় কৰিব পাৰিব। দৃশ্যবোৰ বহুত মনোমোহা দৃশ্য, বহুতেই ভাল লাগিল। পাৰ্কখনৰ প্ৰৱেশ মূল্য প্ৰতিজনে মাত্ৰ 10 টকা, বাকী ৰাইডছবিলাকৰ মূল্য বেলেগ বেলেগকৈ নিৰ্ধাৰণ কৰা আছে। আপুনি যিটো ৰাইড কৰিব তাৰ এক্সট্ৰাকৈ আপুনি পইচা দিব লাগিব। আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকে উপভোগ কৰিলে। অনাগত দিনত দীঘা চিৰিজৰ আৰু বহুতকেইটা ভিডিঅ' আহি আছে। অহা দিনত আমি এটা বেলেগ নতুন জেগাত যাম, তাৰ ভিডিঅ'খিনি আপোনালোকক দেখাম। আশা কৰোঁ আপোনালোকে উপভোগ কৰিব আৰু ভিডিঅ'বোৰ চাই যদি ভাল লাগে নিশ্চয় কমেণ্ট কৰি আমাক জনাব।